জুই নুমুয়াত নহয়, এইবাৰ আৰক্ষীৰ বাহন আৰু থানা চৌহদত চাফাইত ব্যৱহাৰ কৰা হ'ল অগ্নি নিৰ্বাপক বাহিনীৰ বাহন। অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়াৰ আগমনৰ প্ৰাক মুহূৰ্তত এনেদৰেই ফায়াৰ ব্ৰিগেডৰ পানী মাৰি চাফা কৰা হ'ল নগাঁও সদৰ থানাৰ চৌহদ। ধুই পৰিষ্কাৰ কৰা হ'ল নগাঁও সদৰ থানা চৌহদত থকা আৰক্ষী বিষয়াৰ চাৰিচকীয়া দুচকীয়া বাহন। পানী মাৰি চাফা কৰা হ'ল থানাৰ চৌহদৰ মজিয়া। দীৰ্ঘদিন ধৰি ধূলিয়ৰি হৈ থকা থানাৰ দেৱালো পৰিষ্কাৰ কৰা হ'ল অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীৰেই। অহা 1 ডিচেম্বৰত অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়াৰ আগমনৰ বাবেই নগাঁও থানাখনত চলিছে যুদ্ধকালীন তৎপৰতাৰে চাফাই অভিযান। অগ্নি নিৰ্বাপনৰ বাবে জৰুৰীভাৱে সাজু কৰি ৰখা বাহন ব্যৱহাৰ কৰি নগাঁও আৰক্ষীয়ে থানা চাফাই কৰা কাৰ্যক লৈ ৰাইজৰ মাজত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। তাৰপিছত মই আছোঁ, এতিয়া মাতিছে, এতিয়া আহিব লাগিব ন? কোনে কোনে মাতিছিলে? ছাৰে ফোন কৰিছে। এতিয়া কোন ছাৰে কি বুলি কৈছিল? ফোন কৰিছে কি কৈছে? প্ৰশ্ন উঠিছে, থানা চাফাই কৰি থকাৰ সময়তে নগাঁৱৰ কোনো ঠাইত অগ্নিকাণ্ডৰ সূত্ৰপাত হলে জুই নুমুৱাবলৈ সময়মতে পানী ভৰাই ঘটনাস্থলী পালেগৈহেঁতেন নে অগ্নি নিৰ্বাপক বাহিনীৰ এইখন বাহন? নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। জুই নুমুৱাত নহয়, এইবাৰ আৰক্ষীৰ বাহন আৰু থানা চৌহদত চাফাইত ব্যৱহাৰ কৰা হ'ল অগ্নি নিৰ্বাপক বাহিনীৰ বাহন। অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়াৰ আগমনৰ প্ৰাক মুহূৰ্তত এনেদৰেই ফায়াৰ ব্ৰিগেডৰ পানী মাৰি চাফা কৰা হ'ল নগাঁও সদৰ থানাৰ চৌহদ। ধুই পৰিষ্কাৰ কৰা হ'ল নগাঁও সদৰ থানাৰ চৌহদত থকা আৰক্ষী বিষয়াৰ চাৰিচকীয়া দুচকীয়া বাহন। পানী মাৰি চাফা কৰা হ'ল থানাৰ চৌহদৰ মজিয়া। দীৰ্ঘদিন ধৰি ধূলিয়ৰি হৈ থকা থানাৰ দেৱালো পৰিষ্কাৰ কৰা হ'ল অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীৰেই। অহা 1 ডিচেম্বৰত অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়াৰ আগমনৰ বাবেই নগাঁও থানাখনত চলিছে যুদ্ধকালীন তৎপৰতাৰে চাফাই অভিযান। অগ্নি নিৰ্বাপনৰ বাবে জৰুৰীভাৱে সাজু কৰি ৰখা বাহন ব্যৱহাৰ কৰি নগাঁও আৰক্ষীয়ে থানা চাফাই কৰা কাৰ্যক লৈ ৰাইজৰ মাজত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। তাৰপিছত মই আছোঁ, এতিয়া মাতিছে, এতিয়া আহিব লাগিব ন? কোনে কোনে মাতিছিলে? এতিয়া ছাৰে ফোন কৰিছে। এতিয়া কোন ছাৰে প্ৰশ্ন উঠিছে, থানা চাফাই কৰি থকাৰ সময়তে নগাঁৱৰ কোনো ঠাইত অগ্নিকাণ্ডৰ সূত্ৰপাত হলে জুই নুমুৱাবলৈ সময়মতে পানী ভৰাই ঘটনাস্থলী পালেগৈহেঁতেন নে অগ্নি নিৰ্বাপক বাহিনীৰ এইখন বাহন? নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।